কিমান হার্ড দেখলে না এখন এখন এটোর ডিসপ্লেখন ভাঙিছে ন এখন এখন ডিসপ্লেখন ব্রেক হইছে এতিয়া ইয়া অকল উপর টাস্ট হইছে যাব না হ্যাঁ গ্লাস কল চেঞ্জ হব তো সাই থাকক এটো কিমান টাকা বনি যাব তো 600 টাকা বনি যাব গাইস আপোনা যদি ডিসপ্লে ব্রেক হইছে মানে ভাঙিছে তেনতে হলে 600 টাকা মাত্র 600 টাকা আপোনা ডিসপ্লে ঠিক হয়ে যাব আর এটা মোবাইল আপনার যদি ঘর পড়ে ডিসপ্লে ভাঙি পড়ে আছে তাহলে টেনশন নাই 600 টাকার মাত্র কেন বনি আছে আমি আপনার দেখাই আছে যদি ভিডিওটা চাই থাকো নমস্কার স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিওলে আৰু আজি মই আপোনালোকক দেখুৱাই আছো মাত্ৰ 600 টকাতে কেনেকে মোবাইলৰ ডিসপ্লে হলনি হৈ যায় আৰু এই গোটেই মেচিনসমূহ আহি আছে আমাৰ চেপন বজাৰত আৰু আপোনালোকে আহিব পাৰে ইয়াতে বটম এণ্টাৰপ্ৰাইজ আৰু এই গোটেই কামখিনি কৰে মোৰ বন্ধু পাঞ্জলেতো আপোনালোকক আজি দেখুৱাই আছো সম্পূৰ্ণ ভিডিঅ'টো কেনেকৈনো মোবাইলৰ ডিসপ্লে মাত্ৰ 600 টকাত বনি আছে আপোনালোকে চাওক আজি ভিডিঅ'টো আৰু আপোনালোকে যদি মোবাইল ঘৰতে ভাঙি পৰি আছে বৰ্তমান ডিসপ্লে তেনেহ'লে চিন্তা কৰিব কোনো প্ৰয়োজন নাই মাত্ৰ 600-700 টকাত আপোনালোকে ডিসপ্লে চেঞ্জ কৰি লৈ যাব পাৰিব আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ইতিমধ্যে ইহঁতে দুটামান বাহিৰৰ পৰা মেচিনো আনিছে যিকেইটা সহায়ত গোটেই কামখিনি কৰে গোটেইখিনি আপোনালোকক দেখুৱাম ভিডিঅ'টো ফলো কৰি চাব এইটো মোবাইলৰ ডিসপ্লেখন ভঙা আছিলে আৰু এই মোবাইলটোৰ ভঙা ডিসপ্লেখন কেনেধৰণে চেঞ্জ কৰা হ'ব আপোনালোকক দেখুৱাম আৰু এই গ্লাছখনেই তাত মোবাইলটোত ফিটিং হ'ব ডিসপ্লেখনত যিহেতু তাৰ যিখন ওপৰৰ গ্লাছখনহে ভাঙি যায় ডিসপ্লেটো ঠিকেই থাকে আৰু সেই এই এইটো অৰিজিনেল ডিসপ্লেখন হয় আৰু ইয়াৰ ওপৰৰ গ্লাছখনে যিহেতু ভাঙিছে এইখন কাটিং কৰি আপোনাৰ এই আপোনালোকক যিখন গ্লাছ দেখুৱালোঁ এই গ্লাছখন তাতে ফোল্ডাৰটোত বহুৱাই দিয়া হ'ব আৰু আপোনাৰ ডিছপ্লে যিটো ভাঙা ডিছপ্লে খুব কম খৰচতে কেনেধৰণেনো হৈ যায় গোটেইখিনি চাওঁ হওক এতিয়া এইটো কি কৰি আছো এতিয়া ভঙা গ্লাছখন ছেপাৰেট কৰি আছো তো এনেকৈ মানে ভঙা গ্লাছখন আঁতৰাই দিবি ডিছপ্লেখনৰ পৰা এতিয়া এই ফোল্ডাৰটোৰ মানে কি অকল গ্লাছখনে কাটি আঁতৰাই দিবি বাকী যিখন ডিছপ্লে এইখন চাওক লাগিবলগীয়া গ্লাছখন তাৰপিছত এই এখন অৰিজিনেল কোৱালিটি চাওক ভাঙে চাওক কিমান হাৰ্ড দেখিলে ন এখন এইখন আপোনাৰ মোবাইলত যেতিয়া লগাই দিব তেন্তে চিন্তা নাই আপোনাৰ আগৰ যেনেকুৱা নতুনতে আছিল মোবাইল দেখাই আছোঁ বাকীখিনি কেনেকৈ হয় চাই থাকক ভিডিঅ' ভঙা হোৱা মোবাইলৰ যিটো গ্লাছ আছিলে সেইটো এৰুৱাই মেলি এতিয়া চাওক এখন দেখুৱা আমি এইখন গ্লাছখন লগোৱা হৈছে এইটো চাওক প্ৰথমতে আপোনালোকে দেখিব পাইছিলে যিটো ভাঙা মোবাইলৰ ডিছপ্লে আছিলে সেইটো সম্পূৰ্ণ চেঞ্জ কৰি কিনে এইখন এখন নতুন গ্লাছ ইয়াতে বহুৱা হৈছে আৰু এই গ্লাছখন আপোনালোকক দেখুৱালোঁ এখন কিমান হাৰ্ড গ্লাছ হয় আপোনালোকে নিশ্চয় দেখা পালেই তো এতিয়া ইয়াৰ মানে এইখিনি বাবুল আছে ইয়াত মানে এয়াৰ আছে ভিতৰত গ্লাছৰ ভিতৰত এইখিনি গোটেইখিনি ইয়াতে ৰিমুভ কৰিব ইয়াতে কিমান মিনিটৰ কাৰণে মেচিনটোত সোমাই দিব লাগিব 300 ছেকেণ্ডৰ কাৰণে ইয়াত সোমাব লাগিব 300 ছেকেণ্ড ইয়াত সোমোৱাই দিয়াৰ পিছত চাই লওক গ্লাছখন ইয়াতে ভৰাই দিলোঁ 300 ছেকেণ্ডৰ পিছত এইটো মানে ৰেডি হৈ যাব ফিটিং লগাবৰ কাৰণে মোবাইলত চব 300 ছেকেণ্ডৰ কাৰণে এইটো মেচিনত এই মেচিনটোৰ ভিতৰত এতিয়া এই যিটো গ্লাছ আৰু পুৰণা যিটো মোবাইলৰ ডিছপ্লে আছিলে লগাই পিনে ইয়াতে দি দিয়া হৈছে বাবুল ৰিমুভ কৰিবৰ কাৰণে চব 300 ছেকেণ্ড কমপ্লিট হৈ গৈছে আৰু এতিয়া আপোনালোকক ডিছপ্লেটো দেখাই আছোঁ কেনেকুৱা হৈ গৈছে মানে একদম অৰিজিনেল টাইপ যিটো আপোনাৰ মোবাইলত ক্ৰয় কৰোঁতে যেনেধৰণে আছিলে মোবাইলটো তেনেকুৱা ছেম হ'বনে নাই চাওঁ এতিয়া এইটো চাওক এইটো চাওক এখন চাওক ডিছপ্লেখন সম্পূৰ্ণ অৰিজিনেল লুকছ মানে ধৰিব নোৱাৰিব যে এখন গ্লাছটো যে চেঞ্জ কৰা হৈছে এখন আপোনালোকে অলপো ধৰিব নোৱাৰে এখন অৰিজিনেল ডিছপ্লে আৰু ইয়াৰ ওপৰৰ গ্লাছটো অনলি চেঞ্জ কৰা হৈছে তো চাওক আপোনালোকে অকণমানো আপোনালোকে ধৰিব নোৱাৰে এখন যে চেঞ্জ কৰা গ্লাছ হয় তো এখন খুব কম পইচাতে হৈ যায় তো এনেধৰণে এণ্ড্ৰইড ফোনৰ পৰা আইফোনলৈকে সকলোখিনি ফোনেই ইয়াতে মেৰামতি হৈ যাব ডিছপ্লে আহিব আপোনালোকে আৰু মোৰ ভিডিঅ' চাই যদি আপোনালোকে আহে ডিছকাউণ্টত কাম কৰি দিব পাঞ্জলে 600 টকা ঠাইত 700 টকা ল'ব ধেমালি কৈছোঁ আপোনালোকে আহিব মোৰ ভিডিঅ' চাই যদি আপোনালোকে আহিছোঁ বুলি কয় তেতিয়া আপোনালোকক নিশ্চয় কম কৰি দিব